সদৌ তাই যুৱ ছাত্ৰ পৰিষদ নামতি আঞ্চলিক সমিতি নামতীত দল তাই শিক্ষা সাংস্কৃতিক বিকাশ কেন্দ্ৰ নাজিৰা আৰু আমগুৰিবাসী ৰাইজৰ সহযোগত এদিনীয়া কাৰ্যসূচীৰে কেন্দ্ৰীয়ভাৱে মেডাম মেফি উদযাপন কৰা হৈছে চাওলুং চুকাফা সমন্বয় ক্ষেত্ৰ নামত প্ৰাংগণত অনুষ্ঠিত হয় পতাকা কৰে উদযাপন সমিতিৰ সভাপতি মানচাও অজিত চেতিয়াই ন বজাত ময়দান তৰ্পণ কৰে সদৌ তাই যুৱ ছাত্ৰ পৰিষদৰ শিৱসাগৰ জিলা যুটীয়া সম্পাদক প্ৰাঞ্জল শইকীয়াই সদ্য প্ৰয়াত গণশিল্পী ৰাজীৱ শদিয়াৰ সোঁৱৰণত এক ৰাজহুৱা শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হয় দুপৰীয়া মুকলি সভা আৰম্ভ হয় এই সভাত উপস্থিত থাকে নাজিৰা সমষ্টিৰ বিধায়ক দেৱব্ৰত শইকীয়া মুকলি আহোম সভাৰ শিৱসাগৰ জিলাৰ উপ সভাপতি মানচাও তৰুণ গগৈয়ে মুকলি সভাত আমন্ত্ৰিত মুখ্য অতিথি হিচাপে উপস্থিত থাকে সদৌতাই যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক চাও প্ৰশান্ত ফুকন আহোম যিসকল পিতৃপুৰুষ উপৰিপুৰুষক সোঁৱৰা এটা বিশেষ দিন মেডাম মেফি আৰু তাই যুৱ ছাত্ৰ পৰিষদে নামটি দল যি ঐতিহাসিক দল এই দলৰ প্ৰাংগণত মেডাম মেফি উদযাপন কৰিছে ইয়ালৈ আহিলোঁ আৰু অন্যান্য স্থানলৈ যাম আৰু মই এটাই কথা ভাবোঁ যে আহোমসকলে যেনেকৈ গোটেই অসমৰ বিভিন্ন জাতি জনগোষ্ঠীক সামৰি বৃহৎ অসমীয়া জাতি গঠন কৰিছিল আৰু সকলোকে লৈ অসমখন আগুৱাই নিছিল সেই আদৰ্শই সকলোৱে ল'ব লাগিব আৰু এটা পৰিচয় হ'ব লাগিব যে আমি অসমীয়া আৰু তাৰ নেতৃত্ব সেই সময়ত চাওলুং চুকা চুকাফাই গ্ৰহণ কৰিছিল আৰু দিছিল তেখেতে নেতৃত্ব লৈ ছশ বছৰ অসমৰ উন্নয়নৰ কাৰণে সেই আহোমক এটা সুবিধা প্ৰদান কৰিছিল আৰু আহোম বুলি কওঁতে আহোমসকলে কিন্তু যোগ্যতাৰ ভিত্তিতেই বিভিন্নজনক ৰাজকাৰটো নিয়োজিত কৰিছিল সেইটো প্ৰথা আমি সকলোৱে ল'ব লাগে আৰু তেতিয়া আমি যেতিয়া বহুতেই যেনেকৈ কয় যে আমাৰ অসমখন থানবান হৈ গৈছে অসমখন একত্ৰিত হৈ থাকিব লাগে সেই মহান চাউলুং চুকাৰ আদৰ্শ ল'লেই আমি পুনৰ এটা পৰিস্থিতি দেখা পাম যি পৰিস্থিতিত আমি বৃহত্তৰ অসমীয়া হিচাপে চিনাকি দিব পাৰিম বাবে আমি এতিয়া এটা কথালৈ গৰ্ব কৰিছোঁ যে আহোমৰ যি মৈদাম থলী সেয়া বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'ব কিন্তু আৰু অসমৰ বহুত প্ৰাচীন কীৰ্তিচিহ্ন আছে যিসমূহৰ প্ৰতি যদি অৱহেলা কৰোঁ নিজৰ ইতিহাস আৰু স্থানীয় পৰিচয়সমূহ বিলুপ্ত হ'ব কাৰণ আমাৰ প্ৰতিটো অঞ্চলৰে বিশেষত্ব আছিলে আৰু প্ৰতিটো অঞ্চলৰে সেই পুৰণা ইতিহাসৰ লগত এটা সম্পৰ্ক আছিল সেই গতিকে আমি অকল এটা স্থানক গুৰুত্ব দিলে নহ'ব আমি অসমৰ বিভিন্ন স্থানত সিঁচৰিত প্ৰাচীন ঐতিহাসিক কীৰ্তিচিহ্ন সমলসমূহকো সমানেই গুৰুত্ব দিব লাগিব তাৰ বাবে চৰকাৰে যি আমাৰ বিভাগ আছে পুৰাত্ব বিভাগ বা আমাৰ পৰ্যটন বিভাগ এই সকলোবিলাককে অধিক পুঁজি আৱণ্টন কৰিব লাগিব পুঁজি হ্ৰাস কৰিলে নহ'ব সেই গতিকে আমি পুঁজি আৰু অধিক আৱণ্টন বিচাৰোঁ যাতে আমাৰ ইয়ালৈ পৰ্যটনৰ বৃদ্ধি পায় আৰু কীৰ্তিচিহ্নসমূহ সংৰক্ষিত হৈ সেই অঞ্চলত বসবাস কৰা যিসকল এটা সময়ত ৰজাই ইয়াতে থাপনা কৰিছিল তেখেতসকলক সেই কীৰ্তি বা সেই ঐতিহ্য বহনকাৰী বৰ্তমান যি পুৰুষসকল উত্তৰ পুৰুষ তেওঁলোকে চিনাকি দিব পাৰে হয় মই পৰামৰ্শ কৰিম চৰকাৰৰ লগত বিধানসভাত আলোচনা কৰিম এইবিলাক বিষয় লৈ কিন্তু এটা অসুবিধা হৈছে যে ছাব্বিছ চনলৈকে এই সমষ্টিটোৰ কাম কাজখিনি প্ৰদীপ হাজৰিকা ডাঙৰীয়াই কৰিবনে মই কাম কৰিম এই কথাখিনি ঠিৰাং হোৱা নাই আৰু মই প্ৰকৃততে ছাব্বিছ চনলৈকে নাজিৰা সমষ্টিত প্ৰতিনিধিত্ব কৰিছোঁ ছাব্বিছ চনৰ পিছতহে মোক আমগুৰিত দায়িত্ব দিব তথাপিতো মই এতিয়াৰ পৰাই এই অঞ্চলটো মোৰ সমষ্টিৰ অন্তৰ্ভুক্ত যিহেতু হ'ল চৰকাৰীভাৱে কিন্তু পুঁজিৰ ক্ষেত্ৰত মোক অকণমান চৰকাৰে ইয়াত কাম কৰিবলৈ সুবিধা দিয়া নাই কিন্তু মই আশা কৰোঁ যে আমাৰ নাজিৰা সমষ্টি হিচাপে যিহেতু এই অঞ্চলটো নাজিৰা সমষ্টি বুলি ঘোষিত কৰিলে ইয়াত আৰু অধিক পুঁজি দিব কাৰণ পূৰ্বতে মোৰ হাতত আছিল এশ ষাঠিটা ভোটকেন্দ্ৰ এতিয়া দুশ আঠাইছটা হ'ল সেই গতিকে যিখিনি অতিৰিক্ত ভোটকেন্দ্ৰ জনগণ আহিলে তেখেতসকলৰ যাতে উন্নয়নৰ পৰা বঞ্চিত নহয় চৰকাৰে আমাৰ এই সম নতুন সমষ্টিত আৰু অধিক পুঁজি দিয়া উচিত সেইটো আমি বিধানসভাত আলোচনা কৰিম আচ্ছা আজি যুৱ ছাত্ৰ পৰিষদৰ নামটি আঞ্চলিক সমিতিৰ উদ্যোগত আৰু নামটি শিক্ষা সাংস্কৃতিক বিকাশ কেন্দ্ৰৰ সহযোগত অনুষ্ঠিত আজি আমাৰ মেডাম্বেফীৰ এটা পবিত্ৰ দিৱস আমাৰ শৌলিন পথাৰসকলক আমি শ্ৰদ্ধা জনাওঁ আমি তেখেতসকলক আমি আমাৰ প্ৰজন্মই লগ নাপালোঁ কিন্তু আজি এই অনুষ্ঠানৰ যোগেদি আমাৰ আত্মাই উপলব্ধি কৰোঁ তেখেতসকলৰ আশীৰ্বাদ আমি বিচাৰোঁ সেয়েহে আজি নামটি দল প্ৰাংগত উপস্থিত হৈছোঁৱেই বহুত ভাল লাগিছে আজি এই অঞ্চলৰ পৰাই সমূহ অসমবাসী ৰাজ্যলৈ এই পবিত্ৰ দিনটোত চাউলুং চৌকা আদৰ্শৰে আমাৰ পুতিন পুথাৰসকলৰ আদৰ্শৰে যাতে সম্প্ৰীতি এনাজৰীয়ে সদৌ অসম ৰাইজসকল বান্ধ খাই থাকে ইয়াৰ পৰাই মই অসমবাসী ৰাইজলৈ এটা বাৰ্তা প্ৰেৰণ কৰিছোঁ আমাৰ যাতে পুলুন পুঠাৰসকলৰ আশীৰ্বাদ আমি হাৰোগত কৰি সদৌ তাৰ যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত এই অঞ্চলৰ সহযোগত যি অনুষ্ঠিত এই পবিত্ৰ দিনটোত আমি অসমবাসীলৈ আহ্বান জনাইছোঁ শান্তি সম্প্ৰীতি সদায় অটুট থাকে তাৰে আমি আহ্বান জনাইছোঁ হয় আমি চৰকাৰলৈ আমাৰ বিনম্ৰ অনুৰোধ জনাইছোঁ আমাৰ অকল এই নামটি অঞ্চলেই নহয় সমগ্ৰ অসমত যিমানবিলাক পুৰণি কীৰ্তিচিহ্ন পৰি আছে আৰু সেইসকলক আমি মানে পুংখানুভূপে অধ্যয়ন কৰি মানে আপোনাৰ বিজ্ঞান ভিত্তিত অধ্যয়ন কৰি সেইবিলাকৰ সংৰক্ষণটো বিচাৰোঁ আৰু য'ত সেইবিলাকৰ যেনেকৈ আমাৰ পুলিন পথাৰসকলে স্বৰ্গদেউ মহাৰাজাসকলে যেনেকৈ সেইবিলাক সুৰক্ষিত কৰি ৰাখিছিলে তেনেদৰে আমাক এইজন এই সম্প্ৰতিবিলাক যে এই সম্পদবিলাক আমাক সুৰক্ষিত ৰাখিব লাগিব আৰু সেইখিনি যাতে আমাক জাতক জিলিকা হৈ থাকিব লাগিব বাহিৰৰ পৰ্যটকে আহিলে গম পাব লাগিব যে আজি ছশ বছৰ গৌৰৱপোজ্বল ইতিহাস থকা এই জাতিটোৱে যে ইয়াত শাসন কৰি গৈছিলে এই জাতিটোৱে ছশ বছৰ শাসন কৰা ইয়াৰ কীৰ্তিচিহ্নবিলাকে ইয়াক প্ৰমাণ কৰিব আমি দহবাৰ মুখেৰে থকাৰ প্ৰয়োজন নহয় এই কীৰ্তিচিহ্নবিলাকক যে আমি সংৰক্ষণ কৰোঁ চৰকাৰে যদি উপযুক্তভাৱে সংৰক্ষণ কৰি ৰাখে এই অঞ্চলৰ অসমবাসীয়ে যে আজি ছশ বছৰ ৰাজত্ব আৰু গৌৰৱপোজৰ ইতিহাসৰ ইয়াৰ প্ৰতিচ্ছবি ইয়াতে প্ৰতিফলিত হ'ব বুলি আহ্বান নাজানো সেইকাৰণে চৰকাৰক যিকোনো প্ৰকাৰে হ'লেও আমাৰ এই অঞ্চলৰ লগতেও আমাৰ অসমত যিমানবিলাক পুৰণিকীৰ্তিচিহ্ন পৰি আছে সেইবিলাকক উপযুক্তভাৱে সংৰক্ষণ কৰিবৰ কাৰণে আহ্বান জনাইছোঁ